नमस्कार आपनालोक सकलोके स्वागतम जानाइछो संजीव कुली ब्लग यूट्यूब चेनेल लई आजि मुई आपनालोकर लगत बिकेकय अखमर बेनसार स्कूलत करि टका शिक्षा गुरु सकलर जिबिलाक स्कूल प्रथम लिस्टत उलाबलगिया आसिले हे बिषय आपनालोकर लगत दुएकार शेयर करिम कारण आमी सकलोय ज्ञात जे हाई स्कूल टू डिग्री कलेज लई प्रथम लिस्ट आपनार 20 अगस्तत उलाबो हेया डाक्टर हिमंत विश्व शर्माय ट्वीट करि जानाइछे সেইকেইটা লিষ্ট 15 আগস্টত ওলাবলগীয়া আছিলে কিন্তু বিশেষ অসুবিধাত হয়তো পিছুৱাই দিয়া হৈছে এয়া সকলোৱে জ্ঞাত আৰু ইয়াৰ পাছতে এটা নটিচ ওলাইছে যিটো নটিচত লিখা আছে এয়া হৈছে অসমৰ বেঞ্চাৰ স্কুলত পঢ়ি থকা শিক্ষাগুৰুসকলৰ কাৰণে অতি দুখ লগা খবৰ কিয়নো ডাক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেখেতৰ 1 আগষ্টৰ সংবাদমেলত কৈছিলে যে 2020-21 তারিখৰ পৰা যিবিলাক টিচাৰ প্ৰভেন্সিয়েলাইজ হ'ব বা ফৰ্থ পাৰ্টিকৰণ হ'ব এইকেইটা কাৰ্যকৰী হ'ব বুলি কিন্তু সেয়া তেখেতে হয়তো 2021 বুলি ক'ব লাগিছিলে কিন্তু 2020 বুলি কৈ দিলে আৰু সেই নটিচত এতিয়া যিটো লেটেষ্ট নটিচ ওলাইছে তাত লিখা আছে যে আপোনাৰ 2020 নহয় 1-1-2021ৰ পৰাহে কাৰ্যকৰী হ'ব নতুনকৈ যিবিলাক প্ৰভেন্সিয়েলাইজ হ'বলগীয়া শিক্ষকসকলৰ পষ্টবিলাক আপোনাৰ 1-1-2021ৰ পৰা কাৰ্যকৰী হ'ব বুলি তাত উল্লেখ আছে আৰু 2 নম্বৰ পইণ্টটো হৈছে তেখেতে সংবাদমেলত কৈছিলে 30খন ডিগ্ৰী কলেজৰ বিষয়ে কিন্তু সেই 30খন কমি 27খনলৈ আহিছে 3খন বাদ পৰিছে এই অতি দুখৰ খবৰ কিয়নো 30খন হ'ব লাগিছিলে কিন্তু 27খন ডিগ্ৰী কলেজ প্ৰভেন্সিয়েলাইজ হ'ব বুলি এই নটিচত লেটেষ্ট যিটো নটিচত পাইছোঁ তাত উল্লেখ আছে এয়াও হয়তো আপোনালোকে অৱগত কিন্তু অতি দুখৰ বিষয় ইমান বছৰে যিবিলাক কলেজ বা স্কুল কৰি আছিলে কিন্তু সেই শিক্ষাগুৰুসকলৰ কি হ'ব হয়তো তেখেতসকলে ভাবি চাব লাগিছিলে প্ৰথম কলেজটো 3খন বাদ পৰাৰ বিষয়ে আৰু যিবিলাক স্কুল বাদ পৰিছে হয়তো অলৰেডি আপোনালোকে জ্ঞাত হাই স্কুল বহুত কমি গৈছে সেইখিনি স্কুল কি হ'ব বা তাত পঢ়ি থকা শিক্ষাগুৰুসকলৰ কি হ'ব সেয়া হয়তো নিশ্চয় তেখেতে মহানুভৱতাৰে ভাবিব লাগিছিলে কিন্তু সেয়া তেখেতৰ মহানুভৱতা দেখা পোৱা নাই কাৰণ যিমান পাৰি স্কুলৰ সংখ্যা আৰু টিচাৰৰ সংখ্যা কমাই গৈছে আৰু 3 নম্বৰ বেয়া খবৰটো হৈছে তেখেতে আগৰ সংবাদমেলত কৈছিলে 3359টা পষ্ট প্ৰভেন্সিয়েলাইজ হ'ব 3359টা কিন্তু ইয়াৰ সংখ্যাও কমিছে ইয়াৰ সংখ্যা হৈছেগৈ 2812টা অতি দুখৰ বিষয় ইমানবিলাক টিচাৰ সংখ্যা কমাই দি গৈ আছে কিহৰ কাৰণে কমাইছে কি বৃত্তিত কমাইছে সেয়া আমি সকলোৱে এতিয়ালৈকে জানিব পৰা নাই হয়তো নিশ্চয় 2020 চনৰ 20 আগষ্টত ওলাবলগীয়া লিষ্টত আমি গম পাম কেনেকৈ পষ্টবিলাক কমাইছে বা কি বৃত্তিত স্কুলবিলাক থাকি গৈছে এয়া নিশ্চয় আমি জানিম যেতিয়া লিষ্ট ওলাব 20 তাৰিখত কিন্তু অতি দুখৰ বিষয় আমাৰ শিক্ষাগুৰুসকলে ইমান বছৰে স্কুল খাটি আছিলে কিন্তু এছামৰ প্ৰভেন্সিয়েলাইজ হ'ব কিন্তু এছামৰ প্ৰভেন্সিয়েলাইজ নহ'ব এয়া দুখ লগা খবৰ কাৰণ ইয়াৰ ভিতৰতেই আমাৰ বেঞ্চাৰ স্কুলত পঢ়ি থকা শিক্ষাগুৰুসকলক দুবাক দুবাক খৰি দিয়া হৈছে কাৰণ যিবিলাক হয়তো সম্পূৰ্ণ ফুলফিল হৈছে এইবিলাক প্ৰভেন্সিয়েলাইজ হ'ব আৰু যিবিলাক হয়তো সম্পূৰ্ণ ফুলফিল হোৱা নাই বা কি বৃত্তিত কেনেকুৱা বৃত্তিত থাকি গৈছে এতিয়া সম্পূৰ্ণকৈ ক'ব পৰা নাই হয়তো ফুলফিল নোহোৱাৰ কাৰণে এটা কি গৈছেনে না কি বৃত্তিত থাকি গৈছে এয়া হয়তো আমি জানিব পাৰিম 20 আগষ্টত যেতিয়া লিষ্ট ওলাব প্ৰথম পেজৰ লিষ্ট যেতিয়া প্ৰভেন্সিয়েলাইজৰ লিষ্ট ওলাব তেতিয়াহে আমি গম পাম আৰু সেই 3টা খবৰটো আপোনালোকক জনাবলৈ পাই অতি বেয়া লাগিছে কাৰণ এয়া বেয়া খবৰ আছিলে আমাৰ বেঞ্চাৰ স্কুলত পঢ়ি থকা শিক্ষাগুৰুসকলৰ বিষয়ে আৰু মোৰ ইউটিউব চেনেলটো যদি কোনোবা সতীৰ্থ বা বন্ধুৱে নতুনকৈ চাই আছে তেন্তে নিশ্চয় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল আইকন বজাই দিব এনেধৰণৰ গুৰুত্বপূৰ্ণ বা বাতৰিবোৰ পাই থাকিবৰ কাৰণে আৰু আপোনালোকে মোৰ ইউটিউব চেনেলটো শেষলৈ চাই থকাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিলোঁ নমস্কাৰ জয় আয়কম